So, hello everyone, welcome to Adda247 Northeast. So, এই বছৰ SSC CGL 2023 চনৰ যোনটো আমাৰ পৰীক্ষাৰ নোটিফিকেশনটো আছে এটো কিন্তু অলৰেডি ওলাই গৈছে আশা কৰো তোমালোকে নোটিফিকেশনটো ভালকে চাইছা আৰু এই বছৰ যোনটো পোষ্ট আছে এটো কিন্তু বহুত ডাঙৰ আছে তোমালোকে জানানে 7500 তাতকেও আৰু বেছি খালি পদৰ এই বছৰ পৰীক্ষা হ'ব SSC CGL ৰ সো আশা কৰো তোমালোকে প্ৰস্তুতিখন আৰম্ভ কৰিছা আৰু Adda247 নৰ্থ ইষ্টে তোমালোকৰ এই পৰীক্ষাৰ SSC CGL 2023 চনৰ পৰীক্ষাৰ 100% সিলেকশনৰ কাৰণে আমি তোমালোকৰ কাৰণে এটা বহুত ভাল বস্তু লৈ আহিছো আৰু এটো হল আমাৰ 8টা আৰু তাতকেও বেছি মক টেষ্ট সিৰিজ হয় বাৰু এক্স্যাক্টলি সো প্ৰথমতে অকনমান ডেসক্ৰিপচনত তোমালোকক কৈ দিও যে এই মক টেষ্ট বাই এই টেষ্ট সিৰিজ এটো তোমালোকৰ কি সুবিধা দিব আহক আৰু হয়নে সো যিসকলে সেশনটো এতিয়ালৈকে লাইক শেয়াৰ কৰে সোনকালে কিন্তু তোমালোকে সেশনটো এবাৰ লাইক আৰু শেয়াৰ কৰি দিয়া সো এতিয়া মই আছো Adda247 নৰ্থ ইষ্টৰ যোনটো আমাৰ অফিচিয়েল ওয়েবসাইট আছে সো তোমালোকৰ এটো পাবলৈ কি কৰিব লাগিব প্ৰথমতে এই ভিডিওৰ যোনটো ডেসক্ৰিপচন আছে ডেসক্ৰিপচন বক্সত গৈ তোমালোকে চাবা এটা লিংক দিয়া আছে ন Adda247 800 প্লাস SSC CGL মক টেষ্টৰ এটা লিংক তাতে দিয়া আছে তাতে ক্লিক কৰা ক্লিক কৰিলে অটোমেটিকলি তোমালোকৰ মানে এই পেজ যোনটো আছে তোমালোকে এতিয়া যি পেজটো চাই আছে এটো অটোমেটিকলি ওলাই যাব ওকে এটো তোমালোকে নিজৰ মোবাইল ফোনত কৰিব পাৰা বা তোমালোকে ল্যাপটপত এটো কৰিব পাৰা কোনো অসুবিধা নাই সো 800 SSC CGL টায়ার 1 টায়ার 2 খালি এনেকুৱা নহয় যে টায়ার 1 ৰ কাৰণে আমি তোমালোকক পৰীক্ষা মানে মক টেষ্টটো প্ৰভাইড কৰিম টায়ার 2 ৰো থাকিব আৰু তোমালোকে জানা আমাৰ SSC CGL ৰ লেটেস্ট ট্ৰেন্ডিং যোনটো আছে এটো আছে আমাৰ টায়ার 1 পৰীক্ষা হ'ব তাৰ পিছত টায়ার 2 থাকিব এতিয়া টায়ার 3 টায়ার 4 বাৰু নাই সো ডেফিনেটলি এটো কিন্তু বহুত এটা ডাঙৰ অপৰচুনিটি বুলি ক'ব পাৰো আশা মানে আহক আৰু চাও কি আছে ইয়াত So 800 plus SSC CGL Tier 1 Tier 2 2023 mock test বহুত ভাল ইয়াতে mock test দিয়া আছে আৰু এটা বহুত ভাল বস্তুটো হল কমপ্লিট তোমালোকে বস্তুটো বাইলিঙ্গুয়াল পাইছা হয় না ইট উইল বি বাইলিঙ্গুয়াল মানে হল প্ৰতিটো প্ৰশ্ন ইয়াতে যোনটো আছে এটো অসমীয়াত থাকিব আৰু লগতে ইংৰাজীতো থাকিব সো ডেফিনেটলি অসমীয়াত আছে মানে কি আমাৰ ভাষাত আছে আমাৰ নিজৰ ভাষাত আছে সো কিমান ভাল এটা বস্তু তোমালোকৰ কাৰণে হয় না সো তোমালোকে ইয়াতে এইবোৰ বস্তু পাই যাবা টেষ্ট নেম ইয়াতে দিয়া আছে ফুল লেন্থ মক SSC CGL টায়ার 1 ৰ কাৰণে নাম্বাৰ অফ টেষ্ট ইয়াতে দিয়া আছে 30টা আৰু ইয়াতে শিডিউল আছে এটো তোমালোকে ক্লিক কৰি চাব পাৰিবা তাৰ পিছত প্ৰিভিয়াস ইয়াৰ কোশ্চেন হয় না SSC CGL 2022 টায়ার 1 ৰ 40টা টেষ্ট আছে তাৰ পিছত SSC CGL 2021 তাত 21টা টেষ্ট আছে 2020 ৰ 21টা টেষ্ট আছে 19 ৰ 18টা টেষ্ট আছে আৰু 18 ৰ 21টা টেষ্ট আছে তাৰ পিছত বেলেগ সাবজেক্ট বা বেলেগ টপিকৰ কাৰণে ইয়াতে টেষ্ট আছে কোয়ান্টিটেটিভ এপ্টিটিউড ম্যাথমেটিক্স হৈ গল ৰিজনিং হৈ গল ইন্টেলিজেন্স জেনাৰেল অ্যাৱাৰনেস ইংলিশ তাৰ পিছত আৰু কম্পিটিটিভ এপ্টিটিউড ইংলিশ জেনাৰেল অ্যাৱাৰনেস সো তাতকেও বহুত টেষ্ট আছে বাৰু এটো বহুত ভাল কিন্তু তোমালোকৰ কাৰণে হয়নে আৰু ফুল লেন্থ মক টেষ্ট ইয়াতে দিয়া আছে এ ওৰ কাৰণে তোমালোকে APTCL ৰ এ ওৰ পোষ্টটো চাইব তাৰ পিছত JS ওৰ পোষ্ট আছে এটো SSC হয়নে সো ডেফিনেটলি এনেকুৱা ধৰণৰ পোষ্ট এটো কামত লাগিব ইট উইল বি ভেৰি হেল্পফুল ফৰ অল অফ ইউ তোমালোকে ইয়াতে চোৱা কিমানটা পোষ্ট আছে so we have got a very good opportunity for all of you তোমালোকৰ কাৰণে এটা কিন্তু বহুত ভাল opportunity আৰু তোমালোকে ইয়াতে সাইডত চোৱা প্ৰাইসটো বহুত কম মাত্ৰ 249 টকা তোমালোকে এটো এডমিশন লব পাৰিবা আৰু তোমালোকে আৰু টকা সাৰ পোৱা মানে সাৰ বিচাৰা তেনেহলে তোমালোকে ইয়াতে চোৱা কি কৰিব লাগিব আমাৰ ইয়াতে ভিউ অফাৰছত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত মাজত চোৱা ইয়াতে লিখা আহি গল এটা এন্টাৰ কুপন কোড বুলি ইয়াতে তোমালোকে লিখিব লাগিব ক্যাপিটেল Y আৰু 567 সংখ্যা লিখিব লাগিব লিখাৰ পিছত তোমালোকৰ এপ্লাই কৰিব লাগিব আৰু এপ্লাই কৰাৰ পিছত তোমালোকে চোৱা ইয়াতে 42 টকা সাৰ পাই যাবা 42 টকা সাৰ পাই গৈ তোমালোকে ইয়াতে মানে এই 8টা মান মক টেষ্ট সিৰিজ তোমালোকে এটো পাৰচেজ কৰিব পাৰা তোমালোকে এটো কিনিব পাৰা মাত্ৰ 206 টকা দি সো কিমান ভাল এটা বস্তু আৰু এটো ভ্যালিডিটি আছে 1 বছৰ হয়নে 12 মাহৰ এটা ভ্যালিডিটি আছে সো ডেফিনেটলি এটো কিন্তু তোমালোকৰ কাৰণে বহুত এটা ভাল অপৰচুনিটি বহুত মানে বহুত সহজ ভাবে তোমালোকে নিজৰ প্ৰিপাৰেচন এতিয়া কৰিব পাৰিবা তো সোনকালে ডেসক্ৰিপচন বক্সত যোৱা ডেসক্ৰিপচন বক্সত গৈ পেলাই তোমালোকে চাবা 800 SSC CGL টায়ার 1 টায়ার 2 মক টেষ্ট বুলি এটা এডমিশন লিংক তাতে অলৰেডি দিয়া আছে তাতে ক্লিক কৰা ক্লিক কৰিলে তোমালোকে এই পেজত সোমাই যাবা মাজত লিখা থাকিব কুপন কোড তোমালোকে এই কোডটো বহাই দিয়া Y567 কোডটো বহাই দি পেলাই তোমালোকে এপ্লাই ক্লিক কৰা ক্লিক কৰিলে তোমালোকে 42 টকা একেবাৰে সাৰ পাই যাব আৰু সাৰ পাই গৈ তোমালোকে 206 টকাত মাত্ৰ ইয়াতে এডমিশনটো লব পাৰিবা হয়নে সো আশা কৰো তোমালোকৰ এই সেশনটো চাই বহুত ভাল লাগিছে সো যিসকলে সেশনটো এতিয়ালৈকে লাইক শেয়াৰ আৰু চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই সোনকালে তোমালোকে কিন্তু এইটা বস্তু কৰি দিয়া কাৰণ এটো কিন্তু আমি তোমালোকৰ কাৰণে মানে প্ৰভাইড কৰি আছো বহুত কম টকা যেটো আমি প্ৰভাইড কৰি আছো আৰু যিহত আমাৰ অসমত মানে এসপ্তাহ মান পিছত কি আহি আছে বাৰু আমাৰ অসমৰ
ফেষ্টিভেল, আমাৰ অসমৰ উৎসৱ বিহু আহি আছে। চ' বিহুৰ গ্ৰেণ্ড চিলেকশ্যনৰ কাৰণে তোমালোকৰ কাৰণে গ্ৰেণ্ড ধামাকেদাৰ অফাৰ দি এইটো আমি লৈ আহিছো বহুত কম টকাত। চ' নিশ্চয় কিন্তু তোমালোকৰ এইটো পাৰ্চেছ কৰাটো দৰকাৰ, হয়নে? চ' আজি তোমালোকে এই ভিডিঅ'টো চোৱাৰ পিছত লগে লগে তোমালোকে এইটো এডমিশ্যনটো লৈ লোৱা আৰু নিজৰ ভাল এটা প্ৰস্তুতি SSC CGL ৰ কাৰণে আৰম্ভ কৰি দিয়া। চ' অল দি বেষ্ট ফ্ৰম Adda247 নৰ্থ ইষ্ট। এতিয়া প্ৰতিখন ঘৰতে থাকিব চৰকাৰী চাকৰি। ধন্যবাদ।